নমস্কাৰ স্পেচিয়েল টেটৰ সিলেবাসৰ সম্পৰ্কে আজিৰ ভিডিঅ'টোত মূলত আলোচনা কৰিম আৰু আপোনালোকক কওঁ যে স্পেচিয়েল টেট অনুষ্ঠিত হ'ব কেৱল লোৱাৰ প্ৰাইমেৰীৰ কাৰণে ইয়াতে আপাৰ প্ৰাইমেৰীৰ কাৰণে নহ'ব আৰু অফিচিয়েলি এতিয়াও স্পেচিয়েল টেটৰ সিলেবাছ প্ৰকাশ কৰা নাই যদিও সম্ভাব্য যিখন সিলেবাছ হ'ব সেই সম্পৰ্কে আপোনালোকক মই জনাই থাকিম আৰু মই ইতিমধ্যে জানিব পাৰিছোঁ যে 2019 চনৰ লোৱাৰ প্ৰাইমেৰী টেটৰ যি সিলেবাছ সেই সিলেবাছৰ লগত প্ৰায়খিনি একেই হ'ব গতিকে আপোনালোকক মই পঢ়াৰ সুবিধাৰ বাবে সিলেবাছটোনো কি সেই সম্পৰ্কে আলোচনা কৰিম আপোনালোকে এনেধৰণেই প্ৰিপেৰেশ্যন কৰিব যেতিয়া অফিচিয়েলি স্পেচিয়েল টেটৰ সিলেবাছ প্ৰভাইড কৰিব তেতিয়া আপোনালোকৰ যি দুই এটা সালসলনি হয় আপোনালোকে তেতিয়া চাব পাৰিব কিন্তু প্ৰায়খিনি একেই হ'ব এতিয়া আপোনালোকক মই যিসকলে আগতে টেট পৰীক্ষা দি পোৱা নাই সেইসকলৰ সুবিধাৰ হোৱাকৈ মই কথাখিনি ক্লিয়াৰকৈ কৈছোঁ আৰু খণ্ড খণ্ডকৈ মই যিহেতু ইয়াতে ভিডিঅ' দি থাকিম গতিকে আজিৰ ভিডিঅ'টোত বেছি কথা নকওঁ অলপ চমুৱাই ক'ম আৰু পৰৱৰ্তী ভিডিঅ'ত বিতংকৈ ক'ম আপোনালোকে ইতিমধ্যে জানে যে 5টা ভাগত স্পেচিয়েল টেটৰ কাৰণে যি পৰীক্ষা হ'ব 5টা ভাগ থাকিব লোৱাৰ প্ৰাইমেৰী ছেকশ্যনত 1টা ভাগ হৈছে চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগজি অৰ্থাৎ শিশুৰ বিকাশ আৰু শিক্ষণ বিজ্ঞান তাত 30 নম্বৰ তাৰপিছতে লেংগুৱেজ 1 আছে 2 নম্বৰ ভাগটোত তাত আছে 30 নম্বৰ লেংগুৱেজ 2 আছে 30 নম্বৰ মেথমেটিক্সত আছে 30 নম্বৰ আৰু এনভাইৰমেণ্টেল ছায়েন্সত আছে 30 নম্বৰ এতিয়া লেংগুৱেজ 1 আৰু লেংগুৱেজ 2ত আপোনালোকক কি থাকিব কৈ দিছোঁ যে লেংগুৱেজ 1 যিসকল অসমীয়া মাধ্যমৰ হয় সেইসকলৰ লেংগুৱেজ 1ত আছামিজ থাকিব আৰু লেংগুৱেজ 2ত থাকিব ইংৰাজী আৰু যিসকল বেংগলী মিডিয়ামৰ হয় তেওঁলোকৰ লেংগুৱেজ 1ত থাকিব বেংগলী আৰু লেংগুৱেজ 2ত থাকিব ইংলিছ ইংলিছটো বাধ্যতামূলক হয় লেংগুৱেজ 2ত ইয়াত সালসলনি কৰিব নোৱাৰিব লেংগুৱেজটো সকলোৰে কাৰণে মানে ইংলিছ হ'ব আৰু লেংগুৱেজ 1টো নিজৰ মাতৃভাষা অনুসৰি হ'ব যিসকল আসামিজ আসামিজ হ'ব বা বেংগলী বা হিন্দী বা মণিপুৰী বেলেগ বেলেগ হ'ব পাৰে তাৰপাছত আপোনালোকে আৰু এটা কথা জানক যে ইয়াতে পাছ কৰা মাৰ্ক কিমান হয় 150ৰ ভিতৰত 90 নম্বৰ পাব লাগিব এইটো পাৰ্চেণ্টেজ হিচাপত ক'বলৈ গ'লে 60% পাব লাগিব আৰু এছ টি এছ চি অ' বি চিসকলৰ কাৰণে 7 নম্বৰ ৰেহাই থাকিব মানে 5% এতিয়া 150ৰ ভিতৰত আমাৰ ইয়াতে 7 নম্বৰ ৰেহাই হয় মানে 83 পাব লাগিব 150ৰ ভিতৰত এছ টি এছ চি আৰু অ' বি চিসকলৰ কাৰণে আৰু যি ৰেহাই আছে 83 গতিকে 83 পালেও মিনিমাম সেইটো 55% হ'ব 55% তেনেধৰণেও উত্তীৰ্ণ হৈ পেলাই হোৱাৰ মানে হ'ব পাৰিব একো দিগদাৰ নাই কিন্তু আনৰিজাৰ্ভ পষ্টত ভৱিষ্যতে এপ্লাই কৰিব নোৱাৰিব অৰ্থাৎ যিসকলে ৰিজাৰ্ভ কেটাগৰীত পাছ কৰে মানে 90 নম্বৰ নাপায় 90তকৈ কম নম্বৰ পায় টেটত পাছ কৰে তেওঁলোকে আনৰিজাৰ্ভ পষ্টত ভৱিষ্যতে এপ্লাই কৰিব নোৱাৰিব গতিকে সেই কথাটো আপোনালোকক এতিয়াই ক্লিয়াৰ কৰি দিছোঁ আৰু 5টা বিভাগৰ কথা গম পাইছে আৰু প্ৰতিটো বিভাগত বেলেগকৈ 5 মাৰ্ক নাথাকে বহুতে এইটো কথা জানিব বিচাৰে যে প্ৰতিটো ভাগৰে কিবা 5 মাৰ্ক থাকিব লাগিব নেকি 30ৰ ভিতৰত এইটো কোনো কথা নাই টোটেলটো লাগিব আপোনালোকে 150ৰ ভিতৰত কোনটো ভাগত কিমান নম্বৰ পাইছে সেইটো কথা নহয় আপোনালোকৰ মুঠতে 90 নম্বৰ জেনেৰেল কাষ্টৰসকলে পাব লাগিব আৰু এছ টি এছ চি অ' বি চিসকলে মিনিমাম 83 পাব লাগিব সেইটোৱে হ'ল মূল কথা তাৰপাছত আপোনালোকে কি পঢ়িব লাগিব এতিয়াতো গোটেইখিনি কথা ক'লে ভিডিঅ'টো যথেষ্ট দীঘল হ'ব মই আপোনালোকক এইখিনিতে এটা কথা জনাই লওঁ যে আসাম টেট 2019ৰ কাৰণে ইতিমধ্যে যথেষ্টখিনি ভিডিঅ' দিয়া হৈছিলে সেই ভিডিঅ'খিনি পাবৰ কাৰণে আপোনালোকে এটা কাম কৰিব এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত আগৰ ভিডিঅ'সমূহৰ প্লে'লিষ্টটো দিয়া আছে মানে গোটেই ভিডিঅ'খিনি পাব পৰাকৈ একেলগে এটা প্লে'লিষ্ট বনাই থোৱা আছে আপোনালোকে ডেছক্ৰিপশ্যনত চাব ডেছক্ৰিপশ্যনটো চালে তাতে প্লে'লিষ্টত আপোনালোকে ক্লিক কৰিলে আগৰ গোটেই ভিডিঅ'খিনি পাব তাৰোপৰি আপোনালোকৰ কাৰণে মই কুমাৰ বসন্ত আসাম ইউটিউব চেনেলৰ যোগেদি আপোনালোকক স্পেচিয়েল টেট আগতে যি হৈ গৈছিলে সেই স্পেচিয়েল টেটৰ কুৱেশ্যন আনচাৰখিনি কৰি দিম আপোনালোকে প্ৰতিদিনে চাই থাকিব ইউটিউবত কুমাৰ বসন্ত আসাম কিবা কাৰণত আপোনালোকে ন'টিফিকেশ্যন নাপাবও পাৰে তেতিয়া এটা কাম কৰিব ইউটিউবৰ চাৰ্চ অপশ্যনত গৈ কুমাৰ বসন্ত আসাম বুলি লিখিব আৰু শেহতীয়া ভিডিঅ'সমূহ পাই যাব এতিয়া মই আপোনালোকক এই খণ্ডাকেইটা দেখুৱাই দিছোঁ যে চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগজিত কি কি থাকে মই পৃথক পৃথক ভিডিঅ'ত ক'ম তথাপি চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগজি লগতে আপোনালোকৰ কি কি আছে মই অলপ অলপ ওপৰৰ পৰাই দেখাই দিছোঁ লেংগুৱেজ 1ত আছামিজ আছে লেংগুৱেজ 1ত আছামিজৰ কাৰণে কি হ'ব অসমীয়া ভাষাৰ জন্ম ক্ৰম বিকাশ আৰু উপভাষা আছে 2 নম্বৰত আছে অসমীয়া সাহিত্যৰ প্ৰতিথজহা সাহিত্যিকসকলৰ কথা থাকিব এইখিনি থাকিবই মানে স্পেচিয়েল টেটতো মোটামুটি একেই হ'ব শংকৰদেৱ মাধৱদেৱ লক্ষ্মীনাথ বেজবৰুৱা পদ্মনাথ গোহাঁই বৰুৱা চন্দ্ৰকুমাৰ আগৰৱালা হেম বৰুৱা ভৱেন্দ্ৰনাথ শইকীয়া নিমলপ্ৰভা বৰদলৈ এইখিনি কথা থাকিব তাৰপিছতে অসমীয়া সাধাৰণতে কি থাকে অসমীয়া ভাষাৰ স্বৰ বৰ্ণমালা ব্যঞ্জন বৰ্ণমালা সম্পৰ্কে ধাৰণা থাকিব নতবিধি সত্ৰবিধি সম্পৰ্কে ধাৰণা সন্ধি সম্পৰ্কে থাকিব জতুৱা ঠাঁচ খণ্ডবাক্য থাকিব এইখিনি সাধাৰণতে আছামিজত থাকিবই মানে এইখিনি আপোনালোকে এতিয়াৰ পৰা ভাল ধৰণে পঢ়া শুনা কৰক জতুৱা ঠাঁচ খণ্ডবাক্য প্ৰয়োগ সম্পৰ্কে থাকিব সম্বন্ধবাচক পুৰুষভিত্তিক এইখিনি থাকিব লিংগ বচন নিষিদ্ধবাচক প্ৰত্যয় এইখিনি থাকিব তাৰপিছতে মাতৃভাষাৰ উদ্দেশ্যৰ লক্ষ্য থাকিব ভাষা
শিক্ষণৰ মূল যিটো চাৰিটা কৌশল শ্ৰৱণ কথন পঠন লিখন এইখিনি থাকিব বিতংকৈ আপোনালোকক মই থুলমূল ধাৰণাটো দি গৈছোঁ গতিকে এইখিনি কথা আপোনালোকে এতিয়াৰ পৰা পঢ়া শুনা কৰক আৰু সাধাৰণতে স্পেচিয়েল টেটেই হওক বা জেনেৰেল টেটেই হওক এই বিষয়খিনি অসমীয়া বিষয়ত থকা আমি দেখিবলৈ পাই আহিছোঁ তাৰপিছত যদি আপোনালোকক বেংগলী কাৰণে লাগে আপোনালোকে এইখিনিও চাব পাৰিব বা পৃথক ভিডিঅ' এটাত মই অকণমান বহলাই ক'ম আৰু আপোনালোকক আজিৰ এই ভিডিঅ'টোত মই অকণমান চমুকৈ ক'ব বিচাৰিছোঁ আপোনালোকে কমেণ্ট ছেকশ্যনত লিখিব স্পেচিয়েল টেটৰ কাৰণে মই স্পেচিয়েল ক্লাছ আৰম্ভ কৰিম বুলি ভাবিছোঁ আপোনালোকে বিশেষকৈ কি কি কথা জানিব বিচাৰে সেই কথাখিনি আপোনালোকে মোক বিতংকৈ জনালে মই আপোনালোকৰ কাৰণে ক্লাছ প্ৰভাইড কৰিবলৈ সুবিধা হ'ব আৰু যিখিনি নেপালী মিডিয়ামৰ আছে মাতৃভাষা নেপালী লেংগুৱেজ অনত নেপালী ল'ব পাৰিব গাৰো মিডিয়ামৰসকলে লেংগুৱেজ অনত গাৰো ল'ব পাৰিব এইখিনিও চিলেবাছ আছে আৰু কাৰ্বি ভাষাৰ যি মাতৃভাষা হয় তেওঁলোকৰ লেংগুৱেজ অনত কাৰ্বি ল'ব পাৰিব তাৰপিছতে ইংলিছো আছে অৱশ্যে ইংলিছত যদি আপোনালোকে লেংগুৱেজ অনেট ইংলিছ লয় তেতিয়া অসুবিধা হ'ব তেনেকৈ চাকৰি পাব পোৱাৰ ক্ষেত্ৰত অসুবিধা আছে তাৰপিছতে আপোনালোকক মই পৰৱৰ্তী ভিডিঅ'ত আপোনালোকক আৰু কিছু তথ্য জনাবলৈ চেষ্টা কৰিম আজি মাত্ৰ মই আপোনালোকক থুলমূল ধাৰণা এটা দিছোঁ আজিলৈ ইমানটা সামৰণি মাৰিছোঁ নতুন এটা ভিডিঅ'ত পুনৰ নতুন তথ্য দিম থেংক ইউ ফৰ ৱাটচিং জয় অসম।